আমাৰ ফল আজি যিটো পঠাইছো তাৰ মানে হেৰি সুইচাইড নোট খনৰ ল'ৰাটো আৰু সেইটো আমি আমি যোনে যি নকৰো আমি সত্যটো জানো, আমি তাত কোনো কোনো ধৰণৰ শাস্তিও দিয়া নাই, সিয়ে সুইচাইড কৰিছে আৰু তাৰপৰা নোটটো মানে লিখি দিছে, লিখি দিছে মোৰ নিজৰ দুখৰ কাৰণে যিটো দায়িত্ব দিছে সঁচাকৈ পালন কৰিব নোৱাৰিলো, এতিয়া কিটো কি দায়িত্ব দিছে কি দায়িত্ব দিয়া নাই সেইবিলাক আমি তাৰ মৃত্যু হৈ যোৱাৰ পিছত আমি খুচৰি থকাও প্ৰয়োজন নাই আৰু সেইকাৰণে এই কথাবিলাক জনা প্ৰয়োজন আছে। আৰু কোনোবাই যদি ইনকুৱাৰী কৰিবলৈ আহে তাহক ঘৰৰ মানুহ আহিলেও আমি সাজু আছো, যাতে যাকে সুধিব পাৰে তাকে সোধক, আহি মন যায় আমি কৰিলো যে কোনো ল'ৰাই এই যে অসত্য সত্যটো সত্য বুলিয়েই ক'ব, কেতিয়াও অসত্য বুলি নকয়, ইভেন নগা মানুহো ক'ব, যিসকল নগা গাঁও আছে যিসকল ব্যক্তি আছে সকলোৱে এটাই কথা কয়, এটাই কবা এইটো সত্য হয় গোটেই কথাটো এইটোৱে। আৰু যিমানে কোনোবাই যি ধৰণে কালাৰ দিবলৈ বিচাৰক সেইটো আমি চিন্তা নকৰোঁ, কিন্তু আমি সত্য পথত আছে, সত্য পথত থকা মানুহ এইবিলাক কোনোবাই হাও দিয়া কোনোবাই অভিশাপ দিয়া কোনোবাই মৃত্যুদণ্ড দিয়া সেইবিলাক আৰু সেইবিলাকে আমাক কোনো লৰ্চ কৰিব নোৱাৰে, আমাৰ মানে যিটো পথত আছো এই পথৰ পৰা যিমানে যিমান চিঞৰ হৈ থাকক, নিচাক লৈ যিমান চিঞৰ হৈ থাকক, নিচাৰ নিচাৰ যিমান ঢোল বজাই আমাৰ কাণ ফালিবৰ কাণ তাল মৰা কৰিলেও আমি নিজৰ কথাৰ পৰা আঁতৰি নাই, যিটো মিছা আমি জানো সত্যটো সত্য মিছাটো মিছা, আমিতো কৈ যিটো মিছা কথা আমাৰ ফালৰ পৰা ক্লিয়াৰ দিছো ল'ৰাটোৰ চুইচাইড নোটটো পঠাই দিছো, আমাৰ পৰা এখন ডিপিটি গৈছোতো, ডিপিটি ইতিমধ্যে সকলোতে ওলাইছে, সেইকাৰণে কৈছো আমাৰ সাংবাদিক আহিবলৈ আহক সুধক, আহিবলৈ দিম একো নাই, সাংবাদিক আহি কওক বা সুধক একো নাই, আমি তাৰ কাৰণে সাজু আছো যে কোনোবা আহিবলৈ বিচাৰে সত্য এক্সিবিশ্যন কৰিবৰ কাৰণে একো নাই, আমি তাত একেবাৰে সৰহৰীয়া আকৌ ঘূৰাই পঠাম, কোনোবা যেতিয়া আহে আহক ভালকৈ সোধক কি হৈছে জানি লওক কৰো বুলি কৈ আছে তো, এইটো এতিয়া এই কথাটো নহয় যিটো নেকি আমি যিটো কৰিবলৈ কওঁ যিবিলাক প্ৰমাণ দিয়ে সেইবিলাকতো আজিকালি কৰিব এই ডাইভাৰ্ট কৰিবলৈ লৈ গৈছে তো, গোটেই বস্তুটো ডাইভাৰ্ট কৰিবলৈ লৈ গৈছে, যিটোৱে মানে এই ঘূৰুং বুলি কয় ল'ৰাটো যি কৈছো আগতে যি কৈছো চুইচাইড কৰিছে তাক কেনেকৈ কোৱা আগতে ক'লে চুইচাইড কৰিছো, ই আকৌ ইনভিগেশ্যনৰ পিছত ওলাই আহি অন্য এটা কথা দিছে, এইটো তাতেই ধৰা পৰে না, তাতেই ধৰা পৰিছে কি কৈছে মানে এইবিলাক বুজি নাপায়, আৰু যিখিনি এইখিনি আছে আমাৰ বিৰুদ্ধ হয় এইখিনি আমাৰ নীতি আদৰ্শক থু পেলোৱা এজাত আছেই, এই জাতিটো সদায় ইণ্ডিয়াৰ লগতে হৈ থাকে, ইণ্ডিয়াৰ লগতে ইণ্ডিয়া বুলি ইণ্ডিয়া যি কয় তাকেই হয়, ভাৰতীয় সেনা বাহিনী যি কয় তাকেই হয়, পুলিচে যি কয় তাকেই হয় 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 হয়, ইহঁতি কোনো বিজ্ঞান সৰহভাৱে কোন মানে বিচাৰ বিচাৰ নকৰে, খালি আমাকে যোগ দিয়া থাকে থাকিব, এইটো কৰি থাকক আমাৰ কাম আমি কৰি থাকিম, আমি যিটো জানো আমি সত্যত আছো, সত্যত আছো যে আমাৰ কি ভয় কৰিব ওলাইছো, সত্য মানুহ চাকিলে ভয় নকৰে ন, সত্যত যদি নাই সত্য প্ৰতিষ্ঠা কৰিবলৈ ওলাইছো আৰু সত্যতে আছো, আমি যিমান চিঞৰ একো নাই, আমি চিন্তা কৰিবলৈ একো নাই।